বন্ধুসকল, এইটো এটা লক্ষী মন্দিৰ হয়। মন্দিৰটো মই এইকাৰণে দেখাইছোঁ, মন্দিৰটোৰ ভিতৰত এজোপা বেলগছ আছে, এইজোপা চাওক। মেৰে বাৰে মে জো ভী সুনা হোগা বুৰা হি সুনা হোগা, লেকিন মে ইতনা বুৰা নহি হু কি মেৰে বগল মে খড়ে হোনে সে কোই বদনাম হো জায়ে। জিন্দগী কা মজা হমনে বহুত কম লিয়া হে, আব ওয়াপস লোটা হু, জিন্দগী ভর কা মজা লুঙ্গা। ধুনিয়া কোই বেল লাগি আছে, মই দেখাইছো আপোনাক বেলগছ জোপা। মন্দিৰটোৰ ভিতৰলৈকে আছে বেলগছ জোপা, মই দেখাইছো, এই চাওক এই গছজোপা মন্দিৰৰ ভিতৰলৈকে আছে, এইজোপা এইজোপা বেলগছ। মই ওপৰৰ পৰা দেখাম, এইটো চাওক, এইজোপা চাওক, মই দেখাইছোঁ বেলগছজোপা মন্দিৰটোৰ ভিতৰত আছে। ভগৱানৰ কি লীলা, মন্দিৰটোৰ ভিতৰত বেলগছজোপা চাওক কি ধুনীয়াকৈ ডাঙৰ হৈছে, এইটো চাওক। অলপ ফাটি গৈছে ফটোটো, মই দূৰৰ পৰা ল'ব লগা হৈছে, এইবোৰ বেল লাগি আছে, এইটো চাওক। আপোনালোকক দেখুৱাইছোঁ, মই বন্ধুসকল মন্দিৰ মন্দিৰত দেখুৱাইছোঁ, চাওক বেল লাগি আছে, এইয়া কিন্তু আজিলৈকে বেল কাৰো মূৰত পৰা নাই। আজিলৈ ইমানেই বন্ধুসকল, আপোনালোক আৰু এটা বেলেগ এটা ভিডিঅ' লৈ আকৌ আহিম, ধন্যবাদ।